হেল্ল' ফ্ৰেণ্ডছ, আপোনালোকে চাই আছে এছাম ফাৰ্মাৰ ইউটিউব চেনেল আৰু মোৰ নাম হৈছে প্ৰিয়াংকু চৌধুৰী। কালি মই এটা ভিডিঅ' বনাইছিলোঁ প্ৰশিক্ষণৰ ওপৰত, গাহৰি প্ৰশিক্ষণৰ ওপৰত। তো সেই ভিডিঅ'টোত মোৰ অলপ ভুল হৈছে কিছুমান কথা, সেই কথাখিনি শুধৰণি কৰাৰ বাবে আজি মই আৰু এটা ভিডিঅ' বনাব লৈছোঁ। তো মই কালি ভিডিঅ'টোত জনাইছিলোঁ যে আমাৰ নলবাৰীৰ কেবিকেট গাহৰিৰ প্ৰশিক্ষণটো হ'ব আৰু সকলোবোৰ ডিষ্ট্ৰিক্টৰে এপ্লাই কৰিব পাৰিব বুলি। সকলোবোৰ ডিষ্ট্ৰিক্টত প্ৰাৰ্থীয়ে এপ্লাই কৰিব নোৱাৰিব, কেৱল নলবাৰী জিলা যুৱক যুৱতীয়ে মানে এপ্লাই কৰিব পাৰিব। ফাৰ্ষ্ট মোৰ এইটো ভুল হৈছিল। তো এই প্ৰশিক্ষণটো যে আমাৰ নলবাৰী জিলাতে হৈ আছে এনেকুৱা নহয়, বাকী গুৱাহাটীতো হৈ হৈ আছে, মানে হ'ব, হোৱা নাই এতিয়ালৈ। ৰঙিয়াতো হ'ব আৰু ওদালগুৰি ডিষ্ট্ৰিক্টতো হ'ব। তো আপোনালোকৰ ডিষ্ট্ৰিক্টৰ যোনবোৰ কেবিকে আছে, কৃষি বিজ্ঞান কেন্দ্ৰ আছে, তাত যায় আপোনালোকে খবৰ লওক যদি আপোনালোকে ট্ৰেইনিং ল'ব বিচাৰিছে। আমাৰ কেৱল নলবাৰীৰ কেবিকেট, কেৱল নলবাৰীৰ যুৱক যুৱতীখিনিয়ে ট্ৰেইনিংটো ল'ব পাৰিব। আৰু আমাৰ নলবাৰীৰ ট্ৰেইনিংটো আৰম্ভ হ'ব 22 তাৰিখৰ পৰা, 22 মাৰ্চৰ পৰা আৰম্ভ হ'ব। আৰু ছিট বহুত কম আছে, মাত্ৰ 20টা ছিট আছে। তো যদি কোনোবাই কৰিব বিচাৰে ট্ৰেইনিংটো, তেনেহ'লে মই ডিস্ক্ৰিপশ্যনত ফৰ্মখন দি দিম। সেইখন ফৰ্ম আপোনালোকে আমাৰ কেবিকে অফিচত আহি পেলাইনে আপোনালোকে জমা দিব লাগিব। আৰু অফিচটো আছে আপোনাৰ সৰিয়াতলিত, আপোনাৰ এছ পি অফিচটো যে আছে পুলিচ ৰিজাৰ্ভ, পুলিচ ৰিজাৰ্ভৰ পৰা উত্তৰ পিনে আপোনালোকে যাব লাগিব 2.3 কিলোমিটাৰমান। তো তাতে আপোনাৰ অফিচ টো আছে কৃষি বিজ্ঞান কেন্দ্ৰৰ। তো আপোনালোকক মই ডিস্ক্ৰিপশ্যনত লিংকটোও দি দিম গুগলৰ, যাতে আপোনালোকে লোকেশ্যনটো বিচাৰি পায়। তো কালি যোনখিনি ভুল হ'ল সেইখিনিৰ কাৰণে আজি ভিডিঅ'টো বনালোঁ। তো বেয়া নাপাব, অলপ ইনফৰ্মেশ্যনখিনি ভুলকৈ দিয়া গৈছিল কালি। আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ, ধন্যবাদ।